প্লেয়াৰলৈ স্বাগতম। আজিৰ বাতৰি ৰেডালি প্ৰকাশন গোষ্ঠীৰ তৃতীয় বৰ্ষপূৰ্তি অনুষ্ঠানৰ সফল সামৰণি। 28খনকৈ গ্ৰন্থৰ উন্মোচনেৰে জিলিকি উঠিল ঐতিহাসিক সৰুপথাৰ চহৰ। গোলাঘাট জিলাৰ ধনশিৰি মহকুমাৰ অন্তৰ্গত সৰুপথাৰ নগৰস্থিত হনুমান মন্দিৰ প্ৰাংগণত দেওবাৰে ৰেডালি প্ৰকাশন গোষ্ঠীৰ তৃতীয় বৰ্ষপূৰ্তি এক গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানৰ মাজেৰে সামৰণি পৰে। উল্লেখ্য যে বৰ্ষপূৰ্তি অনুষ্ঠান উপলক্ষে আয়োজন কৰা কাব্যালোচনী সভাত মুখ্য অতিথি হিচাপে অসমৰ বিশিষ্ট সাহিত্যিক তথা জনজাতীয় ভাষাৰ গৱেষক ড. জ্যোতিৰেখা হাজৰিকা, নিৰ্দিষ্ট বক্তা হিচাপে সৰুপথাৰ কলেজৰ অসমীয়া বিভাগৰ মুৰব্বী অধ্যাপক ড. প্ৰণৱ ঢেকিয়াল ফুকন, বড়ো কছাৰী স্বায়ত্ত পৰিষদৰ কাৰ্যবাহী সদস্য প্ৰদীপ স্বৰ্গীয়াই, বিশিষ্ট সাহিত্যিক তথা সমাজ সেৱক ধৰ্মেশ্বৰ দুৱৰা, শিক্ষাবিদ সিদ্ধেশ্বৰ শইকীয়া, বিশিষ্ট সাহিত্যিক দিলীপ কুমাৰ শৰ্মা, শিশু সাহিত্যিক কুলি সোণোৱাল, গুৱাহাটী উচ্চ ন্যায়ালয় অধিবক্তা সিং তামনি মহন্তকে প্ৰমুখ্যে কৰি অসমৰ বিভিন্ন ঠাইৰ কেইবাগৰাকী যশস্বী কবি, সাহিত্যিক তথা চিন্তাবিদ উক্ত অনুষ্ঠানত উপস্থিত থাকি বহুমূলীয়া মন্তব্য আগবঢ়ায়। আনহাতে ৰেডালি প্ৰকাশনৰ মুখ্য সম্পাদক স্পনানী গগৈ চেতিয়া আৰু সম্পাদক মহেশ্বৰ বসুমতাৰীয়ে আঠ ধৰা উক্ত কাব্যালোচনী সভাত লখিমপুৰ, যোৰহাট, নলবাৰী, গুৱাহাটী, কাৰ্বি আংলং, তিনিচুকীয়া, ডিব্ৰুগড়, গোলাঘাট, শিৱসাগৰ জিলাকে আদি কৰি অসমৰ বিভিন্ন ঠাইৰ বিশিষ্ট কবিসকলৰ সৰ্বমুখ্যকৈ গ্ৰন্থৰো শুভ উন্মোচন কৰা হয়। ইপিনে যোৰহাটৰ জালিকনিবাৰীৰ মানৱী চুমি মাউত নামৰ এগৰাকী বিশেষভাৱে সক্ষম যুৱকবিয়ে লিখা মোৰ কলিজাৰ একিকি প্ৰেমৰ কবিতাৰ জৰিয়তে কাব্যিক জগতত এক বিশেষ স্থান দখল কৰিবলৈ সক্ষম হোৱাৰ বাবে বিভিন্নজনে কবিগৰাকীৰ ভূয়সী প্ৰশংসা কৰে। ইয়াৰোপৰি এই সভাতে দেৰ্গ ৰঙামাটিৰ স্বৰ্ণালী গগৈ দাসক ৰেডালি কাব্য বঁটা আৰু প্ৰতিদিন টাইম নিউজ চেনেলৰ সাংবাদিক বেদান্ত ভাৰ্গবৰাক ৰেডালি সংবাদ সেৱা বঁটা, শীৰ্ষক দুটি বঁটা প্ৰদান কৰাৰ উপৰি ৰেডালি প্ৰকাশন গোষ্ঠীৰ বেনাৰত ৰাজ্যিক ভিত্তিত আয়োজন কৰা স্বৰচিত কবিতা লিখা প্ৰতিযোগিতাত প্ৰথম আৰু দ্বিতীয় স্থান দখল কৰিবলৈ সক্ষম হোৱা দুগৰাকী কবি ক্ৰমে নলবাৰীৰ মৃত্যুনিশা দত্ত আৰু যোৰহাটৰ অৰুণ গগৈকো বঁটা, প্ৰশস্তি পত্ৰসহ নগদ ধনেৰে সন্মানিত কৰা হয়। উল্লেখযোগ্য যে ৰেডালি প্ৰকাশন গোষ্ঠীয়ে অসমীয়া সাহিত্যৰ ভঁৰাল সমৃদ্ধিশালী কৰি কাব্য জগতলৈ আগবঢ়োৱা এনে অৱদানৰ বাবে প্ৰকাশন গোষ্ঠীৰ লগত জড়িতসমূহ বিষয়ববীয়া তথা কৰ্মকৰ্তা সকল চিৰজীৱন এক আদৰ্শস্বৰূপ হৈ ৰব বুলি ইতিমধ্যে বিভিন্নজনৰ পৰা জানিব পৰা গৈছে। সৰুপথাৰৰ পৰা ধৰ্মেন্দ্ৰ খাখলাৰে পালন কৰে প্ৰণালী গগৈ চেতিয়া, চিনাকি নাম অসমত মহেশ্বৰ বসুমতাৰী, তেওঁলোকৰ তত্বাৱধানত এটি অনুষ্ঠান গঢ় লৈ উঠিছে। সাহিত্য সংস্কৃতিৰ ইম্প্ৰুভ কৰিবৰ কাৰণে যথেষ্ট অৰিহণা আগবঢ়াইছে, তেখেতসকললৈ মই অভিনন্দন জনাইছোঁ। তেখেতৰ বয়সটো কিমান জানিব পাৰোঁনে? 30 বছৰ। আৰু পঢ়া শুনা তেখেতে কি কৰিছে? এনে কৰিছে মানে অসম্ভৱকো সম্ভৱ কৰি তুলিব পৰা এগৰাকী কবি। মই পঢ়ি চালোঁ, প্ৰায়বিলাক তেখেতৰ প্ৰেমৰ কবিতা, মনৰ ভিতৰত তেখেতৰ যিটো প্ৰেমৰ অনুৰণন সেইটো প্ৰকাশ কৰিবলৈ সমৰ্থ হৈছে। বোম বাৰুদৰ শব্দত যে আমাৰ ৰাতি পুৱাইনে, যে কয় বন্দুকৰ গুলিত ৰাতি পুৱাইনে উহুন পুৱাই সেই চৰাইটোৰ মাতত যি কুটি কুটি খাই ৰাতিৰ আন্ধাৰবোৰ লাহে লাহে, কাৰ কবিতা? নিমলফা বৰদলৈৰ। গতিকে এই কবিতাবোৰ আপোনালোকৰ কণ্ঠত আছেনে? যদি কণ্ঠত আছে তেনেহ'লে আপোনালোকৰ কবিতা সাৰ্থক হ'ব। তই মোক ভাল পাওঁ কিয়? এনেই মিছা কথা, নাৰীয়ে কেতিয়াও পুৰুষক এনেই ভাল পাব নোৱাৰে, সঁচানে মিছা আপোনালোকে জানিব পাৰোঁ। অসমীয়া নাট্য সাহিত্যৰ বোলে আটাইতকৈ শ্ৰেষ্ঠ সংলাপ এইকেইটা। বিশেষ
যে বিখ্যাত হয়েছে পুনরুজ্জীবিত হয়েছে সাহিত্য আলোচনী করাটো এই প্রকাশনের আটাইতকৈ গুরুত্বপূর্ণ বিষয় হয়েছে। মই আজি অভিভূত হয়েছো এই কারণে যে অসমৰ শিমুৰলৈ কবি সাহিত্যিকসকল আজি এই মঞ্চে সমন্বয়ৰ ক্ষেত্ৰত উপস্থিত হৈ যে পবিতা আত্মাৰ অভিজ্ঞান যদি অভিজ্ঞতা নিজৰ বুদ্ধি তাৰে যদি কবিতা লিখিবলৈ লয়, যদি কবিতাৰে যদি সমাজ জীৱন প্ৰতিফলিত হয়, সমাজৰ সকলো দিশ যদি উজ্জীৱিত হয়, তেন্তে কবিতাই আমাৰ আত্মাক আৰু কবিতাৰ বাবে মানুহ হৈ থাকিব পাৰি। সৃষ্টি কবিতাৰে ৰামায়ণৰে জৰিয়তে বাল্মীকিয়ে ৰামায়ণৰ দ্বাৰাই কবিতাৰ সৃষ্টি কৰিছে আজিকালি বাল্মীকি। ভাবোঁ যে কবিৰ কেতিয়াও মৃত্যু নাই, কবিতাৰ কেতিয়াও মৃত্যু নাই, কবিতা আমাৰ আত্মাৰ অভিজ্ঞান আৰু কবিতাই আমাক আসলে 2021 বর্ষর 1 সেপ্টেম্বর তারিখতে আমি এই গোলাঘাট জেলার মকসলিয়া শহর সরুপথারের ভাষা সাহিত্যল বা কাহিত জগতলৈ যথাসামান্য অবদান আগবহার মানসে আমি বিনম্র প্রয়াস করে রদালি কাব্যালোচনী আর রদালি প্রকাশন আরম্ভ করেছিল। আর এই রদালি কাব্যালোচনী আর রদালি প্রকাশনরে আজি আমি এই তিনটা বর্ষ অতি সুকলমে সম্পন্ন করেছো। আর এই আপাহতে আমি আজি তৃতীয় বর্ষপতি অনুষ্ঠান সরুপথার নগরস্থিত এই হনুমান মন্দিরের প্রেক্ষাগৃহত তৃতীয় বর্ষপতি অনুষ্ঠান অনুষ্ঠিত করেছো। আর অতি সুখর কথা যে আমি যে কামনা করেছিল বা মনত ভাবিছিল যে সাহিত্য জগতলৈ কিঞ্চিত কিনা আগবাব পো নেকি, আমি রদালি প্রকাশনেরপর আজি এই মঞ্চেরপরে আমি প্রায় 30 গ্রন্থ উন্মোচন করবলৈ সক্ষম হয়েছো। বিভিন্ন প্রান্তর কবি সাহিত্যিক সকলে গল্পকার সকলে তেখেতর গ্রন্থ আমার প্রকাশ করবলৈ সুবিধা দিলে। আর আজি এই অনুষ্ঠানতে আমি 30 গ্রন্থ ইয়াতে প্রকাশ করবলৈ সমর্থ হয়েছো। আর ইয়ার লগে এই বর্ষপতি অনুষ্ঠানের লগতে সংগতি রাখি আমি রদালি কাব্য বটা আর রদালি সংবাদ সেবা বটা দুটাক বটা আমি প্রদান করেছো। রদালি সংবাদ বটা আমি সংবাদ জগতলৈ সংবাদ জগতলৈ অভূতপূর্ব বরণি আগবহা এগারী যশস্বী সাংবাদিক বেদান্ত ভার্গব বরাদেবলৈ আমি সংবাদ রদালি সংবাদ সেবা বটা প্রদান করেছো। আর রদালি কাব্য বটা হিসাবে রদালিলৈ তথা কবিতা কাব্য জগতলৈ বিশেষ বরণি আগবহা আমার তথা আমার গোলাঘাটের এগারী যশস্বী কবি স্বর্ণালী দাস বাইদেউক আমি রদালি সংবাদ রদালি কাব্য বটা আজি প্রদান করেছো। আর ইয়ারে এটা কথা খুবই ভাল লাগিছে যে আমি এই অনুষ্ঠানের সংগতি রাখি রাজ্যিক ভিত্তিক কবিতা প্রতিযোগিতা আমি অনুষ্ঠিত করেছিল। এই কবিতা প্রতিযোগিতার প্রায় 70 অধিক কবিয়ে অংশগ্রহণ করে আমার ইয়ালে কবিতা প্রেরণ করেছিল। আর তারে এই কবিতা সমূহ আমার বিশেষ বিচারকে নির্বাচন করে দুটা বটা ইয়াতে আমি পুরস্কার দিবলৈ সক্ষম হয়েছে। প্রথম পুরস্কার বটা পুরস্কার দি পাবলৈ সক্ষম হয়েছে নলবারীর নির্জুলিখা দত্ত ডাঙরিয়ানিয়ে। আর দ্বিতীয় পুরস্কার দি পাবলৈ সক্ষম হয়েছে যোরহাট জেলার মরিয়নির অরণ গগৈদেৱে। খুবই ভাল লাগিল বিভিন্ন প্রান্তরপা আপনার লক্ষিমপুর ধেমাজি তিনচুকিয়া ফেলে নলবারী গুয়াহাটি নগাঁও কাকৃতি আংলং বিভিন্ন জায়গার পৰা ইয়াতে সমবেত হওয়ার আমার আসলে খুবই ভাল লাগিছে। রদালি আজি আসলে কেবল কাব্যালোচনী বা সংবাদ প্রকাশনে হয়ে থাকা নাই, বিভিন্ন বিভিন্ন প্রান্তর কবিসকলক একত্রিত করে একটা মঞ্চ আজি গোট খুয়ায় যে একটা পরিবেশ সৃষ্টি করব পারিছো তাতে আমি খুবই সুখী। আর রদালি আসলে কাব্যালোচনীখনের যোগেদি আমি
পিছপৰা অঞ্চলৰ যিসকল নতুন মুখৰ কবি সৃজন কৰাৰে এটা আমাৰ হেঁপাহ আছিলে, আমাৰ আশা আছিলে, আৰু সেই আশা আৰু ভাৰতীয় ডাক বিভাগত কাম কৰো, তাতে মানে বেলেগ এজন দেখি ফটো মাৰিছোঁ। আচলতে কাব্য আলোচনীখনৰ যোগেদি আমি অসমৰ পিছপৰা অঞ্চলৰ যিসকল নতুন মুখৰ কবি সৃজন কৰাৰে এটা আমাৰ হেঁপাহ আছিলে, আমাৰ আশা আছিলে, আৰু সেই আশা আৰু সপোনক সাৰোগত কৰিয়ে আমি ৰ'দালি প্ৰকাশনৰ পৰা এনেদৰেই আমি কাব্য সংকলন প্ৰকাশ কৰিছোঁ আৰু ৰ'দালি কেনেকৈ আগবঢ়াই লৈ গৈ আছোঁ।